হেল্ল' এভৰিৱান, মই জ্যোতিয়ে লাভ ইয়ৰ লাইফলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু এতিয়া 11:50 হৈছে আৰু মই ভাবিছোঁ আজি দুপৰীয়া কিবা এটা চিম্পলকৈ বনাম। কি বনাম এতিয়া পাকঘৰলৈ গ'লেহে গম পাম, কাৰণ এতিয়ালৈকে একো ৰেডি কৰা নাই। খালি অমিতাৰ খাৰ দি পেলাই বনোৱাৰ কথা আছিলে। নাজানো মায়ে বনাই থৈছে নেকি। ব'লক তেনেহ'লে পাকঘৰলৈ যাওঁ, কি কৰোঁ চাওঁগৈ। এয়া চাওক, মায়ে এটা অমিতা আৰু এটা আলু এনেদৰে সিজাই থৈছে আগতীয়াকৈ। এতিয়া মই এখন কেৰাহী গৰম কৰি তাত অলপ মিঠাতেল দি দিম। এয়া তেলখিনি দি দিছোঁ, অকণমান তেল দি দিছোঁ। আৰু তেলখিনি গৰম হোৱাৰ লগে লগে তাত মই আধা ফাল পিঁয়াজ এনেদৰে মিহি মিহিকৈ কাটি দি দিছোঁ। আৰু পিঁয়াজখিনি অলপ ভাজি লৈ তাত সিজাই থোৱা অমিতা আৰু আলুখিনি দি দিম। এয়া অমিতা আৰু আলুখিনি দি দিছোঁ। নহৰু আৰু আদা হ'লে খাবলৈ বেছি টেষ্টি হয়, কিন্তু আজি দুয়োটা বস্তুৱে মোৰ লগত নাই, সেইবাবে দিয়ে নহ'লে। আপোনালোকে নহৰু আৰু আদাও দিব পাৰিব। এতিয়া ইয়াত সৰু চামুচেৰে আধা চামুচ হালধি আৰু আধা চামুচতকৈও কম নিমখ দিছোঁ, পাছত আকৌ দিম। আৰু 3টা কেঁচা জলকীয়া এনেকৈ কাটি দিছোঁ। তাৰপাছত 2 চামুচৰ জোখাৰে কলাখাৰ দিছোঁ। এইখিনি প্ৰায় 2 মিনিটমান এনেদৰে ভাজি লৈ আকৌ আগৰ জোখত অকণমান নিমখ দি দিম। খাৰ দি দিয়াৰ লগে লগে ৰংটো বৰ ধুনীয়া হৈ যায় নহয়নে, বেলেগ এটা কালাৰ আহি যায়। এয়া চাওক, আধা চামুচৰ জোখাৰে আধা চামুচতকৈ কম নিমখ দিছোঁ। এইখিনি মই প্ৰায় 3 মিনিটমান ভাজিম, কাৰণ বেছি সময় ভাজিব নালাগে, আগতেই সিজাই থোৱা আছে যিহেতুকে। এয়া চাওক, আমাৰ অমিতাৰ খাৰ ভাজি ৰেডি। মই গেছটো অফ কৰি দিলোঁ। আৰু এতিয়া যোৱাকালিৰে থকা অলপমান বুট মগু এনেদৰে দাইল বনাবলৈ কুকাৰত সিজাই লৈছোঁ। আৰু সেইখিনি সিজি থকাৰ সময়তে আন এখন ভাজিৰ বাবে কেইটামান মচন্দৰী পাত, লগতে আধা ফাল পিঁয়াজ এনেদৰে কাটি লৈছোঁ, আৰু এটা বিলাহী এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া আন এখন কেৰাহীত নামমাত্ৰ তেল দি কাটি থোৱা পিঁয়াজখিনি ভাজি লৈছোঁ। আৰু এতিয়া কাটি থোৱা বিলাহীখিনিও দি দিছোঁ। আৰু 2টা সৰু সৰুকৈ কাটি লোৱা কেঁচা জলকীয়া,
আৰু এতিয়া ইয়াত দিছোঁ সৰু চামুচেৰে আধা চামুচ হালধি, আধা চামুচতকৈও কম দিছোঁ। আৰু দিছোঁ সোৱাদ অনুযায়ী নিমখ একেবাৰে অকণমান দিছোঁ, নহ'লে পাছত বেছি চোকা হৈ যাব পাৰে, কাৰণ মছন্দৰী পাতটো যিহেতু গলি যায়। মছন্দৰী মই এনেদৰে কুটি লৈছোঁ, আপোনালোকে গোটাকৈও দিব পাৰিব। এতিয়া ইয়াত মছন্দৰীৰ পাতকেইটা দি অলপ লৰাই দিছোঁ। এতিয়া অলপ সময় ঢাকন মাৰি সিজিবলৈ দিছোঁ। প্ৰায় 1 মিনিটমান সময় মই এনেদৰে থৈ দিম। আৰু এইখিনি সময়তে মই সিজাই থোৱা দাইলখিনি তেল মাৰি ল'ম। চাওক, মই অকণমান মিঠাতেল দিছোঁ দালিখিনি সিজাবলৈ, আৰু দিছোঁ আধা ফাল পিঁয়াজ, আধা চামুচ হালধি, নিমখ আগতে দিয়ে থৈছোঁ সিজাই থওঁতেই। আৰু এতিয়া সিজাই থোৱা দালিখিনি ইয়াতে দি দিছোঁ। আমাৰ দালি ৰেডি হৈ গ'ল। আৰু এতিয়া যাওঁ মছন্দৰী ভাজিলৈ। এয়া আমাৰ মছন্দৰী ভাজিও ৰেডি হৈ গ'ল। এইবেলি আহিলোঁ আৰু এতিয়া আহিছোঁ ফেনৰ তলত বহিবলৈ। বহুত গৰম উঠিছে। আৰু আপোনালোকৰ ফালে ৰ'দ কেনেকুৱা বাৰু? আমাৰ ইয়াততো ৰাতিপুৱা একদম দুপৰীয়াৰ নিচিনা হৈ যায়। কিন্তু এটা কথা, বানপানী হোৱা ঠাইৰ মানুহখিনি অকণ সকাহ পাব নহয়নে? আৰু আপোনালোকে দুপৰীয়া এনেদৰে ৰান্ধি খাবচোন। আপোনালোকৰ পেটটো শান্তি পাব, আৰাম পাব, আৰু আপোনালোকৰ জিভায়ো জুতি বিচাৰি পাব। ভিডিঅ'টো চাই থাকক। কি ৰান্ধিলোঁ ভাত খাওঁতে দেখাম বাৰু, কিন্তু বহুতখিনি বস্তু দেখাব নোৱাৰিলোঁ সময়ৰ অভাৱত। গতিকে নেক্সট টাইম দেখাবলৈ চেষ্টা কৰিম বাৰু। গতিকে মোৰ ভিডিঅ'টো চাই থাকক। এয়াই আজি আমাৰ দুপৰীয়াৰ তৃপ্তিৰ এসাঁজ। মই ভাতৰ লগত লৈছোঁ বুট মগুৰ বৰা, আৰু এয়া মছন্দৰী ভাজি, আৰু এয়া অমিতাৰ খাৰ ভাজি, আৰু এয়া বুটৰ চাটনি, এটুকুৰ নেমু, আৰু এয়া দাইল। কালি মই ব্লগটো শেষ কৰিব নোৱাৰিলোঁ। কিয় জানেনে? কালি ৰাতি 10টা বজাত শুবলৈ যাওঁতে যেতিয়া মানে ভিডিঅ'টো এডিট কৰিবলৈ লৈছোঁ, তেতিয়া দেখিছোঁ যে মই এণ্ডিং শ্বুট কৰাই নাই। সেইটো কাৰণে কালি ব্লগটো শেষ কৰিব নোৱাৰিলোঁ। আৰু ভাবিছোঁ আজি বিশেষ একো দেখুৱাবলৈ নাই যেতিয়া এতিয়া ব্লগটো শেষ কৰোঁ। আৰু মই যাম এতিয়া খুৰীহঁতৰ ঘৰলৈ অকণমান গছৰ ছাঁত বহিবলৈ। ইমান গৰম দেখিছে নহয়। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব, যাতে আহিবলগীয়া ন'টিফিকেশ্যনসমূহ আপুনি পাই থাকে।